नमस्कार न्यूज नर स्टुडिओत मैं सीमंत माधव बरुआ चावक कि आज आम संबाद पश्चिम जोरहाटर पकीमुरीत गाखिर शीतलीकरण केन्द्र शुभारम्भ न्यूज नर एक रिपोर्ट অসম সরকার আর ন্যাশনাল ডায়েরি ডেভেলপমেন্ট বোর্ডে পূব অসম দুগ্ধ উৎপাদক সমবায় সমিতিখন বর্তমান পরিচালিত করে আছে। ইয়ার অধীনত ভগামুখ, বরালি, ঐবাই, কলবাড়ি আদর্শ, খঙিয়া চুক, সবুদর, গোশক্তি, প্রগতি, পশুধন, মা বসুন্ধরা, গোপাল, জাগরণ, জনতা নামের তেরখন গোপালক সমবায় সমিতি যোরহাটত ইতিমধ্যে গঠন করেছে। ইয়াৰ সংখ্যা কমাত বৃদ্ধি পাব। ব্যক্তিগতভাৱেও বহুতে গো পালন কৰাৰ লগতে গাখীৰ বিক্ৰী কৰে। সকলো গাখীৰ পকিমুৰি কেন্দ্ৰটোৱে সংগ্ৰহ কৰি শীতলীকৰণ কৰাৰ পাছত পূৰবিক বিক্ৰী কৰিব। গাখীৰ দিয়াসকলক পঞ্জীয়ন কৰি লোৱাৰ লগতে নিৰ্দিষ্ট পৰিমাণৰ ধন প্ৰতি দহ দিনৰ অন্তৰে অন্তৰে বেংকৰ হিচাপত জমা হ'ব। গোপালকসকলক পশুৰ খাদ্য সুলভ মূল্যত দিয়াৰ লগতে মিনাৰেল মিক্সাৰৰ উপৰিও ঘাঁহৰ সঁচ দিব আৰু গোপালকসকলক মাজে মাজে প্ৰশিক্ষণৰ ব্যৱস্থা কৰিব অনুষ্ঠানটিয়ে। ৰাজ্যখনৰ যোৰহাট, কলিয়াপানী, ডিব্ৰুগড়, তেজপুৰ তিনিটা বৃহৎ উদ্যোগ প্ৰতিষ্ঠা কৰি 3.5 লাখ লিটাৰ গাখীৰ বিক্ৰী পৰিকল্পনা কৰিছে। এই উদ্যোগ কৃষকৰ বাবে সমৰ্পিত। চৰকাৰৰ আবণ্টিত ধনেৰে নিৰ্মিত হ'ব উদ্যোগকেইটা। গাখীৰ শীতলীকৰণ কৰি উদ্যোগত দিয়াৰ উদ্দেশ্যে ৰাজ্যখনৰ বহু স্থানত শীতলীকৰণ কেন্দ্ৰ প্ৰতিষ্ঠাৰ পৰিকল্পনাৰে প্ৰথমটো কেন্দ্ৰ আজি আমূলৰ পৰিচালক সঞ্চালক বিজয় কুমাৰে ফিটা কাঠি শুভাৰম্ভ কৰে। এই উদ্দেশ্যে আয়োজিত অনুষ্ঠানত 48 নং উত্তৰ নামনি চৰাইবাহী গাঁও পঞ্চায়তৰ সভাপতি মহেশ্বৰ বৰাই ধূপ দীপ প্ৰজ্বলন কৰে। অনুষ্ঠানত বিভাগৰ ডক্টৰ প্ৰীতম কিশোৰ শইকীয়া, নাৰায়ণ চন্দ্ৰ ঘোষ, ইজাজ এন আনোৱাৰ, ডক্টৰ বিশ্বজিৎ শইকীয়া, ডক্টৰ মৃদুল কলিতা, শান্তনু দাস, অনামিকা হাজৰিকা, উজ্জ্বল চৌধুৰী, দিব্য ৰাজখোৱা উপস্থিত থাকে। গাখীৰ শীতলীকৰণৰ সকলো সা সৰঞ্জাম যন্ত্ৰপাতি বিভাগীয়ভাৱে যোগান ধৰিব। সমিতি গঠনেৰে কেন্দ্ৰটোৰ পৰিচালনা কৰিব পকিমুৰি হাতীগাঁৱৰ বাসিন্দা দিজেন বৰবৰাই। ইতিমধ্যে 3 জন লোকক কেন্দ্ৰটোত নিযুক্তি দিছে। গোপালকসকলক প্ৰতিদিনে পুৱা আৰু আবেলি গাখীৰ দিবলৈ উদ্যোক্তাসকলে আহ্বান জনাইছে। পকিমুৰি হাতীগাঁও গাখীৰ শীতলীকৰণ কেন্দ্ৰটোৰ দ্বাৰ মুকলি অনুষ্ঠানত অঞ্চলটোৰ ভালেকেইজন গণ্যমান্য ব্যক্তি উপস্থিত থাকে। নমস্কাৰ, আমাৰ যোৰহাটৰ বাবে আজি এটা ভাল খবৰ। যোৰহাট জিলাত আজি প্ৰথমটো BMC অৰ্থাৎ দুগ্ধ শীতলীকৰণ কেন্দ্ৰ আজি আমাৰ গৃহত স্থাপন হৈছে। এইটো পুৰবিদায়ীৰ তৰফৰ পৰা নিবিদা আহ্বান কৰিছিলে। মই ধন্যবাদ জনাব লাগিব আমাৰ কেইবাজনো ব্যক্তিয়ে এই নিবিদাত অংশগ্ৰহণ কৰিছিলে। তাৰ ভিতৰত আমি বিজয় হৈছোঁ, প্ৰভুৱে কৃপা কৰিছে। গতিকে আমাৰ ইয়াত এই দুগ্ধ উন্নয়ন কেন্দ্ৰটো আজি শুভ উদ্বোধন কৰিছে। ইয়াত শুভ উদ্বোধনত অংশগ্ৰহণ কৰিছে পুৰবিদায়ীৰ সঞ্চালক মহোদয় আৰু তেওঁলোকৰ বহু কৰ্মচাৰী আজি এই শুভ অনুষ্ঠানটোত অংশগ্ৰহণ কৰিছে। আমাৰ ওচৰৰ পাঁজৰ 2-4 জন আৰু আমাৰ ভকতবৃন্দসকলেও আহি পেলাই ভাগৱত পাঠ কৰি আজি পৰিৱৰ্তিত কৰিছে। ইয়াৰ দ্বাৰা আমি এইটোকে জনাব বিচাৰোঁ যে আমাৰ যিসকল গোপালক আছে, এই গোপালকসকলৰ গাখীৰ কেতিয়াবা বজাৰখন নাপায়, সেয়েহেতু তেওঁলোকৰ কেতিয়াবা বহুত লোকচান হয়। এতিয়া এই যি শীতলীকৰণ কেন্দ্ৰ, ইয়াত যদি তেখেতসকলে প্ৰতিদিনে 2000-3000 যিমান গাখীৰ দিয়ে, এই গাখীৰসমূহ এই চৰকাৰৰ যোগেদি ইয়াত স্থাপন কৰা হ'ব, লোৱা হ'ব। এই গাখীৰখিনি লোৱাৰ এটা পদ্ধতি আছে। পদ্ধতিটো হৈছে তেওঁলোকে ছচাইটি থাকিব লাগিব, ৰেজিষ্টাৰ ছচাইটি। এই ছচাইটিৰ যোগেদিহে ইয়াত গাখীৰখিনি লোৱা হয়। ছচাইটি কিসকল, যিসকলে ছচাইটি খুলিছে তেওঁলোকৰ কিছু সুবিধা চৰকাৰৰ ফালৰ পৰা দিছে। বিশেষকৈ আজি কেইদিনমানৰ আগত আমাৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই 5 টকাকৈ পাৰ লিটাৰত দিয়াৰ কথা ঘোষণা কৰিছে। আৰু যিটো ৰেট, সেই ৰেটৰ ওপৰত আৰু কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰাও কিছু পইচা দিয়াৰ চিন্তা চৰ্চা কৰি আছে। আৰু ছচাইটি যিসকলে থাকিব তেওঁলোকৰ ঘৰত, তেওঁলোকৰ সভাপতি বা সম্পাদকৰ গৃহত কোনোবা সৰু অলপ জেগা দিলে তাত চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ তৰফৰ পৰা 5 লাখৰ পৰা 6 লাখৰ ভিতৰত কম্পিউটাৰ চেটৰ পৰা ধৰি ডিজি ছেট আদি এনেকৈ
যিখিনি প্ৰয়োজনীয় সামগ্ৰী এখিনি ফ্রি অফ কষ্ট বিনামূলীয়াকৈ বিতৰণ কৰিব বহুৱাই থৈ আহিব আৰু যিটো দানা উৰবী ডাইৰীৰ তৰফৰ পৰা উৎপাদিত হৈছে এই দানাটো তেওঁলোকক ছাবচিডি যোগেদি দিয়া হ'ব আৰু যিখিনি ঔষধ দৰকাৰ হয় গাই পালকসকলৰ এই ঔষধখিনিও বিনামূলীয়াকৈ দিব আৰু যিসকল চোৱা চিতা কৰা ভেটেনেৰি ডক্টৰ আছে এই সকলো বিনামূলীয়াকৈ তেওঁলোকৰ গোহালিতে গৈ পেলাই গৰু চোৱা চিতা কৰিব সেইকাৰণে ছচাইটি খুলিলে তেখেতসকলৰ বহুত সুবিধা হ'ব এতিয়া যোৰহাটত প্ৰায় 30খনৰ ওপৰত আজি ডেটত ছচাইটি খুলিলে এই ছচাইটিবিলাকত পুণ্যভাৱে আজিৰ পৰা কাম আৰম্ভ হৈছে ধন্যবাদ আজ কা দিন জো হে বল কুলার কো হম লোগো নে কিসানো কো সমর্পিত কিয়া মেরা নাম হুয়া বিজয় কুমার ইমুল সংস্থা কা মে ম্যানেজিং ডাইরেক্টর হুম আর ইয়ে জো সমিতি জহাঁ পর কি ইয়ে বল কুলার লগায়া গিয়া হ্যায় ইয়াহাঁ পর দুধ কো টেস্ট করকে লিয়া জায়েগা दूध को ठंडा करके रखा जाएगा और बाद में ठंडे दूध को हम लोग यहाँ से वामूल जो कि गुवाहाटी में स्थित डेयरी है वहाँ हम लोग भेजेंगे इसको इसमें सबसे अच्छी बात क्या है कि अभी तक किसानों के पास एक समस्या थी अगर हम दूध बढ़ा लें इसको बिजनेस बनाने का सोचें तो मार्केट कहाँ है तो ये मार्केट आपका इस मार्केट में आप 2000 लीटर 10000 लीटर तक भी दूध देंगे तो ना नहीं बोलेगा कोई लेना है क्योंकि ये आपकी संस्था है आपके मेंबर्स हैं इसके नए जनरेशन के लोगों को मैं आह्वान करता हूँ इस नए बिजनेस से जुड़ें और इसको जितना आगे बढ़ाएंगे आप बढ़ेंगे आपका परिवार बढ़ेगा और आपका स्टेट बढ़ेगा हम इधर तो दूध जो देते हैं अभी अभी हमारे माननीय मुख्यमंत्री जी ने भी अनाउंस किया कि जो कोऑपरेटिव से जुड़े किसान हैं उनको हम 5 रुपया प्रति लीटर देने की बात की तो जो कोऑपरेटिव में दूध देंगे कोऑपरेटिव से जुड़े हैं उन्हीं को मिलेगा अभी हम महिला एक थी उनको मैं बता रहा था अगर आपके पास 10 लीटर है और 2 लीटर यहाँ देते हैं और 8 लीटर कहीं और बेच देते हैं तो आपको 2 लीटर के लिए ही 5-5 रुपये का ये मिलेगा और गवर्नमेंट के बहुत सारे स्कीम हैं 2 गाय 5 गाय 10 गाय ये सब स्कीम हैं कोऑपरेटिव से जुड़े किसान हैं उनको हम लोग यहाँ से रिकमेंड करके भेजेंगे तो मिलेगा तो मैं बहुत बहुत शुभकामनाएँ देना चाहता हूँ यहाँ के किसानों को और मैं लास्ट में अंतिम चीज़ मैं बोलूँगा कि मेरे जो स्टाफ हैं बहुत यंग स्टाफ हैं और बहुत हार्ड वर्किंग हैं हमारा जो सीनियर स्टाफ कल से यहाँ पर वर्कर की तरह काम कर रहा है अपना शर्ट पैंट सब उतार करके काम कर रहा है तो हम लोग किसानों को हेल्प करना चाहते हैं हम इस स्टेट को आगे बढ़ाना चाहते हैं धन्यवाद ऐसा बिल्कुल नहीं होने जी मिल्क प्रोक्योरमेंट सिस्टम यार डेयरी कोऑपरेटिव डेवलपमेंट एक्टिविटी खी अपार आसाम एरिया स्पेशली गोलाघाट शिवसगर जोरहाट और अपना मध्य एरिया जैसे कि अपना दरंग शोणितपुर ये एक्टिविटी खी आम्भ कर आगे आम डिब्रुगढ़ तिनसुकिया लखीमपुर धेमाजी काम आरम्भ कर मुख्यतः काम तो डेयरी कोऑपरेटिव सोसाइटी को क्रिएट कर गाँव लेवल और सोसाइटी जी मिल्क प्रड्यूसर आज तक गाखिर कलेक्ट कर गाखिर खुली कलेक्ट करोटे आम गाखिर क्वालिटी बेसिस गाखिर प्राइस दूँ क्वालिटी टेस्टिंग है और हिसाब से गाखिर कलेक्ट कर ये गाखिर कलेक्ट कर पास गाखिर ठंडा कर अति जरूरी सरकार आम ठाये ठाये जिम्मे कोऑपरेटिव सोसाइटी आई हिसाब निर्भर कर किसान बल्क मिल्क प्रड्यूसर सेंटर एस्टेब्लिश कर गई तैने का बल्क मिल्क प्रड्यूसर सेंटर आज आम इतने पकीमुरी हाबी गाँव कर बल्क मिल्क सेंटर की हम जी गाखिर आम सोसाइटी कलेक्ट करूँ ये ठंडा हम ये ठंडा गाखिरखि क्वालिटी मेन्टेन हम और यूर प्लांट लगे जा और प्लांट गई गाखिरखि प्रसेस हम प्रसेस विभिन्न प्रडक्ट आकार मार्केट जा गए आम गाखिरखि कलेक्ट कर कन्ज्यूमार लगे दियारे जैसे क्वालिटी मेन्टेन है कन्स्यो करेंगे प्रसेस हाथ लैसो अक कोऑपरेटिव सोसाइटी आरम्भ करके कोऑपरेटिव सोसाइटी आम गाखिर कलेक्शन करते नगते आम सरकार जीखी इनपुट सार्विसेस दी लगे धर गाखिर कस्ट प्रडक्शन कम करें जैसे धरक उन्नत मान दाना मिनरल मिक्सार
বা পশু চিকিৎসকৰ পৰামৰ্শ হওক এইবোৰ আমি তেওঁলোকক ৰেগুলাৰ বেচিছত দি আছোঁ যাতে তেওঁলোকে উন্নত মানৰ গাখীৰ প্ৰডাকশ্যন কৰিব পাৰে। তেওঁলোকৰ যিটো গাখীৰৰ উৎপাদনত যিটো চাহিদা বা যিটো তেওঁলোকৰ বেনিফিট সেইখিনি বেছিকৈ তেওঁলোকে পায়। থেংক ইউ। শ্ৰীমন্ত মাধৱ বৰুৱাৰ সহযোগত ৰমেন শইকীয়াৰ ৰিপৰ্ট, নিউজ নাও 24x7 যোৰহাট।